আমি খেলিবলৈ ওলাইছো, আজি আছে ফাইনেল, মই ড্ৰাইভাৰ কিনি ললো আৰু, ইমানেই টকা হৈ গ'ল, কি দিব পৰা ড্ৰাইভাৰ কিনি ল'ব পাৰিছো। এইফালে মোৰ এচিষ্টেণ্ট যি আজি খেলৰ ভিডিঅ'টো কৰিব, এইফালে মিণ্টু বৰুৱা, ঠিক আছে, আজি ফাইনেল আছে, ফাইনেল খেলিবলৈ গৈ আছো, একদম বুট চুট লৈ লৈছো, ইয়াত বুট আছে, এতিয়া ৰেডি হ'বই হ'ল, মোৰে দেৰি হ'বগৈ, এতিয়া মই যি দেখিছোঁ এতিয়া ৰেডি ইয়াতে হৈ থাকোঁ, তাত গৈ জাৰ্চিযোৰহে পিন্ধিম আৰু। এয়া কেমেৰা চেমেৰা লৈ লৈছে মানে, অঁ দেখিছে নহয়, এয়া কেমেৰা কেমেৰা লৈ ৰেডি একদম পূৰা টিপ টপ, আজি ফাইনেলখন খেলি আহোঁ, কি হয় দেখা যাওক, খেলি চাবলৈ গ'লে ফাইনেল এখন অলপ ফ্ৰেণ্ডলি টাইপেই হ'বগৈ, কাৰণ ছেমি ফাইনেললৈকে টাফ আছিলে, আজি অলপ আমাৰ ঘৰতে ঘৰতে খেল হ'ব আৰু, তথাপিও খেল খেলি আৰু, একো মানে হেৰি নাই, মাৰ্চি নাই, ঠিক আছে, মাৰ্চি এতিয়া খেলিবলৈ গৈ আছোঁ, খেলত কি হ'ব আপোনালোকে চব জানিব পাৰিব আজি, ভিডিঅ'টো চাই ইণ্টাৰেষ্টিং হ'ব, সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করুন। এয়া চাও গাড়িতে বুট পিন্ধিব লগা হৈছে, মোজা সোজা লগাই রেডি, বা সোনকালে কৰিবলে কলে নোলায়, মানে বহুত লেজি আছে মানুহটো, বহুত, এতিয়া ইয়াৰ পৰা বুট চুট লগাই ফিল্ডত নামিব লাগে, খেলিব লাগে, কি কয় এতিয়া খেলৰ প্ৰদৰ্শনটো কি দেখুৱায় চাওঁ বাৰু কেনেকুৱা পাৰফৰ্মেঞ্চ দেখাই। গাড়ীতে বুট পিন্ধি ল'লো দেই, গাড়ীত বুট পিন্ধি ল'লো, এইফালে গৈ আছো, তাৰপৰা জাৰ্চি পিন্ধিবলৈ আছে, জাৰ্চি পেণ্টটো এইটো জাৰ্চি পিন্ধিবলৈ আছে, আৰু জাৰ্চি পিন্ধিম আৰু, তাৰপৰা খেলিম। ৰ'দটো আজি বৰ চাহ, ৰ'দটো দেখিছে না, ইমান চাহ ৰ'দ, ইমান চাহ ৰ'দত খেলিবলৈ অলপ বস্তা চাহ। ৰাস্তা শিৱসাগৰ কেনেকুৱা, আমাৰ ঢকুৱাখানাৰ ৰাস্তাটি বহুত বেয়া, এই শিৱসাগৰ ৰাস্তা এইটো মানে গাঁৱলে সোমাবলগীয়া হৈছে কাৰণে এনেকুৱা হৈছে, ইভাগে নহয় শিৱসাগৰ কা ৰাস্তা দেখিয়ে ৰাইজ মজা ৰাস্তা, আচলতে এতিয়া খাই আহিলো নহয়, এতিয়া হজম কৰিলো, এতিয়া এতিয়া কিহৰ হৈ আছে, কিহৰ খেল হৈ আছে, এইটো ছোৱালী খেল, ছোৱালী খেল, ছোৱালীকেইজনীয়ে জানে এতিয়া কি খেলে, এই ৰোডখন বা তেহেঁতক খেলাবলৈ আনিব, খেলিব দিছে, মানুহ বেছি হোৱা নাই ন, আহিব ওলাই এটা একদম ভিতৰত হৈছে, এইফালে নদী এখন আছে দেই, খেল ষ্টাৰ্ট হ'ল এতিয়া, ছোৱালীৰ মাজত তুমুল খেল হৈ আছে, তুমুল বুলি কয় যে একদম পুৰা বিৰাট এখন খেল হৈ আছে, খেলখনত পুৰা এগল এগল হৈ গ'ল, এগল এগল, ইটো টীমেও এগল দিলে, এইটো টীমেও এগল দিলে, এনে পুৰা খেলি আছে ধুনীয়া, এইটোৱে একচুৱেলি ইহঁতৰ ফ্ৰেণ্ডলি মেচ হৈ আছে, আমাৰ মেটচৰ আগত একদম মজাকৈ খেলি আছে, দেখিছে কি ধুনীয়া ধুনীয়া খেলি আছে, ধুনীয়া ধুনীয়া ছোৱালী, ধুনীয়া ধুনীয়া খেল, মজা, য়েল্ল' টীমো ভাল খেলিছে, ব্লেক টীমো ভাল খেলিছে, পুৰা মজা খেল এটা দেখাই আছে ৰাইজক, তাৰপাছতে ফাইনেল হ'ব, আমাৰ ফাইনেল হ'বলৈ গৈ আছে আৰু, দেখা পাব আপোনালোকে, মই বেছি নকওঁ কাৰণ খেলৰ সময় হৈছে, আৰু এতিয়া সকলোকে আকৌ এবাৰ শুভেচ্ছা জনাই মই এই ফাইনেল খেলখন উদ্বোধন কৰিছোঁ বুলি ঘোষণা কৰি মোৰ বক্তব্য মই সামৰণি মাৰিছোঁ, ধন্যবাদ। আমি উদ্বোধক মহোদয়লৈ পুনৰবাৰ শ্ৰদ্ধা জনাইছোঁ আৰু তেখেতসকলক আমি খেলুৱৈসকলৰ লগত পৰিচয় হ'বৰ বাবে অনুৰোধ জনাইছোঁ।
ইমান অকন নাপালে এই এই বলাই মারো হেই হেই কানালে হল নি কি হল এলো গোল খালে আকো বড় হয়েছে হে মানুহ যায় চা আকৌ ডিফেন্স আহিছে মিন্টু বৰুৱা খেলি পিনি ফাইনেল খেলিছে গোল এটা দিব পৰা নাই ফাইনেল জিকি পিনি ফটো শ্বুট কৰি আছে মিন্টু বৰুৱা এফালে কেমেৰামেন কেইগলত জিকিলে 4-0 আজি ভিডিঅ'টো ইমানেই আছিলে এটা সৰু ভিডিঅ' এইটো মোৰ আগৰ ক্লাব আছিলে ইয়াত মোক অলপ এই সম্বৰ্ধনা জনালে আৰু বাকী চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নটিফিকেশ্যন বেলটো দবাবলৈ নাপাহৰিব আৰু আপোনালোকৰ মানে ভিডিঅ' আনি থাকিম টিল